Nogor Kondolit Bonhosri Podrab Nika Kondoli Noboru Badar Hogan Tandov Solaki Bato Poki Hor Hodhan or Boral Hanilon of Honokore Bonhosri Jacke. Bonhosri Akromon of Rakotan Piper and Kakori Pola and Bihostor, Bikura Kisudin Hurry Bonhosri Podrobot, Yaton Kito Hoypur San Solbaki. Riser Jibon from Potin Yapota di Bonora Boni Pagopoti Cube Riser. Potini Hausagret Hati Kiribur Gahose Rise. সরকারে চাকৰি বিচাৰি হাবাত হৈ খোৱা ৰিপৰ্টে ঘৰতে স্বাৱলম্বী হৈছে কুলিয়াবৰ এগৰাকী শিক্ষিত যুৱতী সোশ্যাল মিডিয়া ফেসবুক ইনষ্টাগ্ৰামৰ জৰিয়তে সমগ্ৰ অসমত সম্পত্তি জনপ্ৰিয় হৈ পৰিছে অলিস্মিতা হৈকাৰ উৰ্মিকা ব্ৰেণ্ড ঠলুৱা শিল্পৰে নিজৰ প্ৰতিভা বিকাশৰ সপোন ৰচিছে কুলিয়াবৰৰ কুৰিটুল লেটুগ্ৰাম খটৰৰ অলিস্মিতা হৈকিয়া বাহিৰে বিভিন্ন সামগ্ৰী তৈয়াৰ কৰাৰ লগতে যুৱতী মহিলাৰ বাবে বিভিন্ন অলংকাৰ প্ৰস্তুত কৰি সমাদৰ লাভ কৰিছে যুৱতী গৰাকী মঙ্গাগৰ চক্ৰভ্ৰমণত পথৰ অৱস্থা গাঁওখনৰ মূল পথটো বুকা পানীৰে ভৰি পৰা স্থানীয় লোকসকলে ইতিমধ্যে যাতায়াতৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈ আহিছে যাতায়াতৰ দুৰৱস্থাৰ বাবে গাঁওবাসীয়ে ৰোগীক চিকিৎসালয়লৈ নিয়া ছাত্ৰ-ছাত্ৰীসকলে বিদ্যালয়লৈ যোৱাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈ আহিছে বুকা পানীৰে ভৰি পৰাৰ ফলত বাইক বা চাৰিচকীয়া বাহন দূৰৰে খোজকাঢ়ি পথটো অতিক্ৰম কৰা কঠিন হৈ পৰিছে পথৰ দুৰৱস্থাৰ বাবে ৰাইজে ইটাবালি আদি যিকোনো পুৰুমতে দি যাতায়াত কৰি আহিছে Huzaroki Jimat Nogar Kukado Prati Boiler Nogar Jelor Pra Sari Dinner Babe Jimat Lewis in Boiler Rock Boiler Hot Duzon Operati Lewis Jimat Operati Duta Boiler Rofe Ichatali Arusaidul Islam Huzat Pistol Dequai Kebabaru Lutisil Don Kebato Don Lutor Kotanar Jerasola Bularo Kia Lewis Jimat দীর্ঘদিন ধৰি কেবা সহস্ৰাধিক বান্দৰে জলাকলা খুৱাই আহিছে তামাৰ হাতৰ জনসাধাৰণক অতিষ্ঠ ৰাইজে পৰিত্ৰাণ বিচাৰি শৰণাপন্ন হল বন বিভাগৰ ধুবুৰী জিলাৰ তামাৰ হাট বজাৰ আৰু ইয়াৰ পাৰ্শ্ববৰ্তী অঞ্চলসমূহত এটা দশক ধৰি কপিকুৰ অটপালিয়ে নিদ্ৰাহৰণ কৰিছে অঞ্চলটোৰ জনসাধাৰণৰ খাদ্য সন্ধান বনাঞ্চল এৰি জনাঞ্চললৈ ওলাই অহা কপিকুলে বিদ্যালয়ৰ ল'ৰা ছোৱালী গয়া ৰাইজক আক্ৰমণৰ কৰিছে বিভিন্ন সময়ত ইফালে তামাৰ হাত চিকিৎসালয়ত পৰ্যাপ্ত ভেকচিন নথকাত ভেকচিন নুলুৱা কৈ দুখীয়া ৰাইজে মাৰাত্মক বীজাণু দেহত লৈ থাকিবলগীয়া হৈছে কপিকুলৰ অত্যাচাৰত মানুহে ঘৰৰ দুৱাৰ খিৰিকী খোলা ৰাখিব নোৱাৰে মহিলাই অকলে ঘৰৰ বাহিৰত কাম বন কৰিব নোৱাৰে ল'ৰা ছোৱালী অকলে বিদ্যালয়লৈ যাব নোৱাৰে দোকানৰ বয় বস্তু যেতিয়াই তেতিয়াই লণ্ডভণ্ড কৰা অনিষ্ট কৰা শাক পাচলি বা কোনো ধৰণৰ খেতি কৰিব নোৱাৰে To এটা সিনতনীয় বিষয় হৈছে এই অঞ্চলৰ এই যে বহুত হাৰাহাস্তি হৈ আছে স্কুলীয়া ল'ৰা ছোৱালী মহিলাসকল তেওঁলোকৰ ঘৰুৱা কাম কাজ ঠিকমতে কৰিব নোৱাৰিছে পাকঘৰত বান্দৰ সোমাই বান্দৰ সোমাই থাকি থাকে এটা কথা চিন্তনীয় হৈছে ৰাইজৰো ইয়াৰে কি ব্যৱস্থা ল'লে ভাল হয় তাকে মই বস্তুটো অৱগত কৰাত এই অঞ্চলৰ যিটো সমস্যা হৈ আছে